আজিৰ পাঠ কাৰ্বন আৰু ইয়াৰ যৌগসমূহ। আজি এই পাঠত আমি আলোচনা কৰিম কাৰ্বনৰ বহুৰূপতা, গ্ৰেফাইট, হীৰা আৰু ফুলাৰিনৰ গঠন, লগতে একবান্ধনী, দ্বিবান্ধনী আৰু ত্ৰিবান্ধনীযুক্ত বিভিন্ন যৌগৰ গঠন। এতিয়া আমি কাৰ্বনৰ কথা পঢ়ি গৈ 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 আমি সহযোগী যৌগ পালোঁগৈ, সহযোগী যৌগৰ ধৰ্মৰ বিষয়ে পঢ়িলোঁ। এতিয়া আকৌ আমি পুনৰ কাৰ্বনৰ কেইটামান বিশেষ গুণ আছে, কাৰ্বনৰ কথা আমি আলোচনা কৰিবলৈ আকৌ তোমালোকৰ মাজলৈ উভতি আহিছোঁ। আমি জানো যে মৌলৰ পৰা আমি বিভিন্ন ধৰণৰ ৰাসায়নিক বিক্ৰিয়াৰ ঘটি মৌলবিলাকৰ বেলেগ বেলেগ যৌগ আমি পাব পাৰোঁ। কিন্তু কাৰ্বন এনে এটা মৌল যে মৌল হিচাপেই তাক আমি বেলেগ বেলেগ ৰূপত পাব পাৰোঁ। কাৰ্বনক আমি তিনিটা ভিন ভিন ৰূপত পাব পাৰোঁ, আৰু সেই গুণটো হৈছে কাৰ্বনৰ বহুৰূপতা। কাৰ্বনক আমি প্ৰকৃতিত তিনিটা ভিন্ন ৰূপত পাব পাৰোঁ, এক গ্ৰেফাইট হিচাপে, দুই হীৰা হিচাপে আৰু তিনি ফুলাৰিন হিচাপে। গ্ৰেফাইটৰ বিষয়ে তোমালোকে শুনিছা, তোমালোকে জানা গ্ৰেফাইট ক'ত থাকে, তোমালোকে ব্যৱহাৰ কৰা পেঞ্চিলডালত, হয়নে? গতিকে পেঞ্চিলডালত তোমালোকৰ যিটো লিড বুলি কোৱা হয়, যিটো তোমালোকে কজলা ৰঙৰ যিটো ভিতৰত কাঠৰ অংশৰ ভিতৰত যিটো অংশ থাকে দেখা, সেইটো হৈছে গ্ৰেফাইটেৰে নিৰ্মিত। অৰ্থাৎ সেই গ্ৰেফাইটটো হৈছে কাৰ্বনৰ এটা বহুৰূপ। গ্ৰেফাইটৰ যেতিয়া গ্ৰেফাইটে আমি তোমালোকে পেঞ্চিলে তোমালোকে পেঞ্চিল ব্যৱহাৰ কৰি ছবি অংকন কৰা, পেঞ্চিলে তোমালোকে কাগজত লিখা তোমালোকে দেখিছা, যেতিয়া তোমালোকে কাগজত পেঞ্চিলডাল ব্যৱহাৰ কৰি ৰেখা তোমালোকে দেখা, খুব সুন্দৰকৈ ৰং এটা বহি যায়। সেই ৰংটো প্ৰকৃততে আন একো নহয়, যেতিয়া পেঞ্চিলডালে আমি কাগজত ঘঁহনি খুৱাই আখৰ লিখিবলৈ যত্ন কৰোঁ, তেতিয়া সেই গ্ৰেফাইটৰ কিছুমান তৰপ থাকে, পাতল দ্বিমাত্ৰিক সৰভোজ আকৃতি, সৰভোজ বুলি ক'লে গম পাবা, সৰভোজ আকৃতিৰ যিটো গ্ৰেফাইটৰ যিটো গঠন, সেই গঠনৰ এটা তৰপ থাকে। সেই তেনেকুৱা তৰপে তৰপে তাত কিছুমান তৰপ বহি পেলাইনিহে তৰপ বহি যায়, যাৰ ফলত আমি লিখাৰ নিচিনা দেখোঁ। গতিকে গ্ৰেফাইটৰ সাজোনটোৱে তেনেকুৱা ধৰণৰ যে কিছুমান সৰভোজা কৃতিৰ কাৰ্বনৰ সজ্জাৰ তৰপ। আনহাতে যদি আমি হীৰালৈ মন কৰোঁ, তোমালোকে জানা হীৰা, হীৰা ক'ত ব্যৱহাৰ কৰে, অলংকাৰ হিচাপে, অলংকাৰ বনাবৰ বাবে হীৰা ব্যৱহাৰ কৰা হয়। হীৰা এবিধ যদিও অধাতু, কাৰ্বন অধাতু বুলি আমি জানো, কিন্তু ই হৈছে বৰ্তমানলৈকে আৱিষ্কৃত পদাৰ্থসমূহৰ ভিতৰত আটাইতকৈ কঠিন পদাৰ্থ। আমাক যদি কঠিন পদাৰ্থ কি বুলি সোধে, তেনেহ'লে আমাৰ সাধাৰণতে ধাতুবিলাকৰ কথা মনলৈ আহিব। আমি হয়তো লো বুলি ক'ম, শিল বুলি ক'ম, অন্য কিবা ক'ব পাৰোঁ, কিন্তু সেয়া নহয় আচলতে। যদিও অধাতু এতিয়ালৈকে আৱিষ্কৃত পদাৰ্থসমূহৰ ক্ষেত্ৰত আটাইতকৈ কঠিন পদাৰ্থটোৱে হৈছে হীৰা, আৰু ইয়াক আমি অলংকাৰ বা গহনা পাতি বনাবৰ ক্ষেত্ৰত ব্যৱহাৰ কৰোঁ। কিন্তু হীৰাৰ গঠনটো গ্ৰেফাইটৰ গঠনতকৈ অলপ ভিন্ন হয়। আমি কৈ আছিলোঁ যে গ্ৰেফাইটৰ গঠনটো আছিলে দ্বিমাত্ৰিক গঠন, কিন্তু হীৰাৰ ক্ষেত্ৰত সেই গঠনটো হৈছে ত্ৰিমাত্ৰিক গঠন। এতিয়া কাৰ্বনৰ আনটো বহুৰূপ, যিটো তোমালোকক নাম কৈছিলোঁ ফুলাৰিন, ফুলাৰিনৰ আকৃতিটো খুবেই সুন্দৰ। তোমালোকে খালী চকুৰেতো ফুলাৰিন দেখা নাপাবা, মই তোমালোকক দেখাবলৈ যত্ন কৰিম। ফুলাৰিনৰ আকৃতিটোলৈ যদি তোমালোকে মন কৰা, ফুলাৰিনৰ সংকেতটো হৈছে C60, অৰ্থাৎ 60টা কাৰ্বন লগ লাগি এই বিশেষ সজ্জাটো গঠন হৈছে। তোমালোকে দেখিছা, তোমালোকে খেলা ফুটবলটোৰ নিচিনা ইয়াৰ আকৃতি, এটা পঞ্চভোজ তাক কেন্দ্ৰ কৰি তাক কেওফালে কেইবাটাও সৰভোজেৰে আৱৰি থকাৰ নিচিনা হৈছে। গতিকে ফুটবলটোৰ নিচিনা দেখিবলৈ সাক্ষাৎ একে, ই হৈছে ফুলাৰিন, তাৰ সংকেত হৈছে C60। বাকমিনষ্টাৰ ফুলাৰ নামৰ এজন স্থাপতিবিদ আছিলে, আৰু তেখেতৰ সেই সময়ত নিৰ্মাণ কৰা গম্বুজবিলাকৰ নিচিনা একেধৰণৰ হোৱাৰ কাৰণে ইয়াৰ নামটো দিয়া হ'ল ফুলাৰিন। গতিকে আমি কাৰ্বনৰ এই তিনিটা বিশেষ বহুৰূপ পালোঁ, আৰু তিনিওটাৰ একো একোটা বিশেষ বিশেষ ধৰণৰ ধৰ্ম আছে। তোমালোকক মই ক'বলৈ থাকি গৈছে যে গ্ৰেফাইটৰ এটা বিশেষ ধৰ্ম আছে, আৰু সেইটো হৈছে ই বিদ্যুৎ পৰিবহণ কৰে। হয়, তোমালোকে ঠিকেই শুনিছা। অলপ আগত মই কৈ আহিছিলোঁ যে যিবিলাক সহযোগী যৌগ আছে সেইবিলাকে সাধাৰণতে বিদ্যুৎ পৰিবহণ নকৰে, বা অধাতুবিলাকে বিদ্যুৎ পৰিবহণ নকৰে, কিন্তু গ্ৰেফাইটে হৈছে কাৰ্বনৰ এনে এটা বহুৰূপ, যদিও অধাতু ইয়াৰ মাজেদি বিদ্যুৎ পৰিবহণ কৰে। অৰ্থাৎ তোমালোকে এটা ভুল কাম কেতিয়াও নকৰিবা, ঘৰৰ সজীৱ বিদ্যুতত কেতিয়াও তোমালোকে পেঞ্চিলৰ লিডডাল লগাই ইটো ফালে আঙুলি চুবলৈ যত্ন নকৰিবা। ইয়াৰ পিছত আমি যদি কাৰ্বনৰ বহুৰূপৰ কথা যেনেদৰে আলোচনা কৰিলোঁ, ঠিক তেনেদৰে কাৰ্বনৰ আৰু কিছুমান গুণ আছে, আৰু ইমানখিনি গুণৰ সি ভাণ্ডাৰ হোৱাৰ বাবে কাৰ্বনক বহুধা গুণযুক্ত বুলিও কোৱা হয়, বহুধা গুণযুক্ত, ভাৰ্চেটাইল কাৰ্বন বুলি কোৱা হয়।
সেই গুণবিলাকৰ ভিতৰত এটা বিশেষ গুণ হ'ল কাৰ্বনৰ কেটিনেশ্যন। কেটিনেশ্যন গুণটোৰ কাৰণে কাৰ্বনে নিজৰ মাজতে শৃংখল গঠন কৰি যাব পাৰে আৰু সেই শৃংখলৰ কোনো হিচাপ নাই। বহুটা কাৰ্বন, কিমানটা কাৰ্বন লগ হ'ব, কেনেধৰণে গঠন হ'ব তাৰ কোনো হিচাপ নাই। সি যেনিয়ে মন যায় তেনিয়ে শৃংখল গঠন কৰি বেলেগ বেলেগ ধৰণৰ যৌগ গঠন কৰিব পাৰে আৰু সেই ধৰ্মটোকে কাৰ্বনৰ কেটিনেশ্যন ধৰ্ম বুলি কোৱা হয়। সেই শৃংখলবিলাক যেতিয়া কাৰ্বনে কেটিনেশ্যন ধৰ্মৰ বাবে শৃংখলবিলাক গঠন কৰি গৈ থাকে, বেলেগ বেলেগ যৌগ গঠন কৰে, শৃংখলবিলাক বিভিন্ন ধৰণৰ হ'ব পাৰে। কোনো এটা চিধা চিধিকৈ কাৰ্বন পৰমাণুবিলাক লগ হৈ এডাল চিধা শৃংখল হ'ব পাৰে। কোনো ক্ষেত্ৰত সেই শৃংখলডালৰ পৰা আকৌ ফাট আকৌ ভাগ হৈ গৈ কিছুমান শাখা প্ৰশাখা সৃষ্টি কৰিব পাৰে, তেনেকুৱা শৃংখল হ'ব পাৰে। অথবা কেতিয়াবা সেই শৃংখলবিলাক জইন হৈ একোটা বলয়াকাৰ আকৃতিও ল'ব পাৰে। নতুবা সেই তেনেদৰে কাৰ্বনে কাৰ্বনৰ মাজত বান্ধনি কৰোঁতে কেতিয়াবা এক বান্ধনি হৈ যাব পাৰে, গঠন হ'ব পাৰে, কেতিয়াবা দ্বি বান্ধনি গঠন হ'ব পাৰে, কেতিয়াবা ত্ৰি বান্ধনি গঠন হ'ব পাৰে, বেলেগ বেলেগ ধৰণৰ বান্ধনিও গঠন হ'ব পাৰে। গতিকে সেই কেটিনেশ্যন নামৰ এই যিটো গুণ কাৰ্বনৰ, সেই গুণটোৰ বাবে আমি প্ৰকৃতিত কাৰ্বনৰ বিভিন্ন ধৰণৰ অজস্ৰ অলেখ যৌগ আমি পাব পাৰোঁ। কাৰ্বনৰ আন এটা বিশেষ ধৰ্ম হৈছে চতু সহযোজ্যতা। আমি আগতে আলোচনা কৰি আহিলোঁ কাৰ্বনে সহযোজী বান্ধনি গঠন কৰে আৰু কাৰ্বনৰ যোজ্যতা কিমান পাইছিলে, চাৰি পাইছিলে। গতিকে চাৰিডালকে সহযোজী বান্ধনিৰ সহায়ত সি যেতিয়া যৌগ গঠন কৰিব পাৰে সেই গুণটোক কোৱা হয় কাৰ্বনৰ চতুৰ সহযোজ্যতা। এই চতুৰ সহযোজ্যতা আৰু কেটিনেশ্যন এই বিশেষ গুণ দুটাৰ বাবে কাৰ্বনৰ অলেখ যৌগ আমি এই পৃথিৱীত পাব পাৰোঁ। এই যৌগখিনি যেতিয়া গঠন হয়, যৌগবিলাক গঠন হতে আমি অলপ আগত কৈ আহিলোঁ যে কাৰ্বন আৰু কাৰ্বনৰ মাজত এক বান্ধনীও হ'ব পাৰে, দ্বি বান্ধনীও হ'ব পাৰে, ত্ৰি বান্ধনীও হ'ব পাৰে। তাৰ আগতে আমি আলোচনা কৰি আহিছিলোঁ কেতিয়া এক বান্ধনী হ'ব, যেতিয়া এযোৰ ইলেক্ট্ৰনৰ ভাগ বতৰা হ'ব। কাৰ্বন আৰু কাৰ্বনৰ মাজত যদি এযোৰ ইলেক্ট্ৰনৰ ভাগ বতৰা হয় তেতিয়া সি কি হ'ব, এক বান্ধনীৰ সৃষ্টি হ'ব। আৰু তেনেকুৱা যৌগ এটা তোমালোকক দেখুওৱা হৈছে, এইটো হৈছে ইথেন। দুটা কাৰ্বন আছে আৰু তিনিটা তিনিটাকৈ ছটা হাইড্ৰজেন আছে, এইটো হৈছে ইথেন যৌগ। ইয়াত তোমালোকে মন কৰিলে দেখিছা, মন কৰা দেখিবা তোমালোকে, কাৰ্বন আৰু কাৰ্বনৰ মাজত এযোৰ ইলেক্ট্ৰনৰ ভাগ বতৰা হৈছে, ইয়াত কাৰ্বন আৰু কাৰ্বনৰ মাজত, গতিকে এক বান্ধনীৰ সৃষ্টি হৈছে। এতিয়া ইথেনৰ ঠাইত যদি আমি ইথিন যৌগটো কল্পনা কৰোঁ, আমি দুটা হাইড্ৰজেন তাৰ পৰা আঁতৰাই দিওঁ, তেতিয়া কাৰ্বনটোৱে কি হ'ব, ইয়াৰ যোজ্যতাটো মিলাবৰ বাবে ই কি কৰিব লাগিব, কাৰ্বন আৰু কাৰ্বনৰ মাজত কেইটা ইলেক্ট্ৰন ভাগ বতৰা কৰিব লাগিব, চাৰিটা ভাগ বতৰা কৰিব লাগিব। গতিকে তোমালোকে দেখিছা চাৰিটা ইলেক্ট্ৰন দুটা কাৰ্বনে ভাগ বতৰা কৰিছে, C2H4, চাৰিটা দুটা দুটাকৈ চাৰিটা হাইড্ৰজেন আছে, দুটা কাৰ্বন আছে, মাজত থকা কাৰ্বন দুটাই দুটা দুটা ইলেক্ট্ৰন ভাগ বতৰা কৰিছে। গতিকে তাৰ ফলত দুটা দুটা দুযোৰ মানে চাৰিটা ইলেক্ট্ৰন ভাগ বতৰা কৰাৰ ফলত কাৰ্বন আৰু কাৰ্বনৰ মাজত কি বান্ধনীৰ সৃষ্টি হৈছে, দ্বি বান্ধনীৰ সৃষ্টি হৈছে। এতিয়া ইথিনৰ পিছত যদি আমি ইথাইন যৌগটো চাওঁ, এতিয়া দুটা হাইড্ৰ দুটা দুটা যে চাৰিটা হাইড্ৰজেন আছে আৰু এটা এটা হাইড্ৰজেন যদি আমি আঁতৰাই দিওঁ, এতিয়া থাকিব কেৱল C2H2, এটা কাৰ্বনৰ লগত এইটো হাইড্ৰজেন, ইটো কাৰ্বনৰ লগত ইটো হাইড্ৰজেন। গতিকে ইয়াত কাৰ্বনে নিজৰ যোজ্যতা মিলাবৰ বাবে ইটো কাৰ্বনৰ লগত তিনিটা তিনিটাকৈ মুঠ ছটা ইলেক্ট্ৰনৰ ভাগ বতৰা কৰিব, আৰু ছটা ইলেক্ট্ৰন ভাগ বতৰা কৰাৰ ফলত কাৰ্বন দুটাৰ মাজত কি বান্ধনী গঠন হ'ব, ত্ৰি বান্ধনী গঠন হ'ব। গতিকে কাৰ্বনে এনেদৰে কাৰ্বন আৰু কাৰ্বনৰ মাজত এক বান্ধনী, দ্বি বান্ধনী বা ত্ৰি বান্ধনী গঠন কৰিব পাৰে। এতিয়া যিবিলাক কাৰ্বন যৌগৰে, যিবিলাক কাৰ্বন যৌগত কেৱল মাত্ৰ এক বান্ধনী থাকে, কাৰ্বন কাৰ্বনৰ মাজত এক বান্ধনী থাকে, সেই যৌগবিলাকক কোৱা হয় সম্পৃক্ত যৌগ। আৰু যিবিলাক কাৰ্বন যৌগত দ্বি বান্ধনী আৰু ত্ৰি বান্ধনী যুক্ত যৌগ থাকে, বা কাৰ্বন কাৰ্বনৰ মাজত দ্বি আৰু ত্ৰি বান্ধনী থাকে, সেইবিলাকক কোৱা হ'ব অসংপৃক্ত যৌগ। অৰ্থাৎ যৌগসমূহক আমি সংপৃক্ত আৰু অসংপৃক্ত দুটা ভাগ কৰিব পাৰোঁ, য'ত সংপৃক্তত কেৱল মাত্ৰ এক বান্ধনীযুক্ত যৌগসমূহ থাকিব আৰু অসংপৃক্তত দ্বি আৰু ত্ৰি বান্ধনীযুক্ত যৌগসমূহ থাকিব। এতিয়া আমি যিমানখিনি কাৰ্বনৰ যৌগ পালোঁ বা হাইড্ৰজেনৰ লগত কাৰ্বনৰ যিবিলাক যৌগ হয় সেইবিলাকক আমি হাইড্ৰ'কাৰ্বন বুলি কওঁ। যিবিলাক হাইড্ৰ'কাৰ্বন পালোঁ সেই হাইড্ৰ'কাৰ্বনবিলাকক আমি গঠনটো জনা অতিকৈ প্ৰয়োজন। গতিকে আমি সিহঁতৰ গঠন সংকেতসমূহ জানিব লাগিব, সিহঁতৰ নাম জানিব লাগিব, সিহঁতৰ
ৰাসায়নিক সংকেত জানিব লাগিব, আণৱিক সংকেত জানিব লাগিব, আৰু লগতে সিহঁতৰ গঠন সংকেতটো কিন্তু আমি জানিব লাগিব। কথাটো বুজিবলৈ তোমালোকৰ অতি সহজ হ'ব বাবে, বোধগম্য হ'ব বাবে আমি এখন তালিকা কল্পনা কৰোঁ। তালিকাখনৰ প্ৰথমতে তোমালোকে তালিকাখন চোৱা, তালিকাখনৰ প্ৰথমতে থাকিব কাৰ্বনৰ পৰমাণু সংখ্যা, দ্বিতীয়তে থাকিব নাম, কেইটা কাৰ্বন থাকিলে তাৰ নাম কি হ'ব, তাৰপিছত থাকিব তাৰ আণৱিক সংকেত, আৰু তাৰপিছত থাকিব তাৰ গঠন সংকেত। মই খুব বেছি দীঘল তালিকা এখন তোমালোকক দিব বিচৰা নাই, প্ৰথম তিনিটালৈকে যোগলৈকে আমি ধৰিছোঁ। যদি কাৰ্বনৰ সংখ্যা এটা হয় তেতিয়া তাৰ নাম কি হ'ব, মিথেন, সংকেত কি হ'ব, CH4, আৰু গঠনটো কেনেকুৱা হ'ব দেখুওৱা হৈছে। যদি কাৰ্বন দুটা থাকে নাম হ'ব ইথেন, সংকেত C2H6, সংকেত দিয়া আছে আৰু গঠনো দিয়া আছে। যদি তিনিটা হয় তেতিয়া কি হ'ব, প্ৰপেন, সংকেত দিয়া আছে, দেখিছা তোমালোকে। গতিকে এতিয়া তিনিটা কাৰ্বনযুক্ত, এতিয়া আমি একেবাৰে তলত তালিকাখনৰ একেবাৰে তলতে থকা যৌগটো আমি কি লৈছিলোঁ, প্ৰপেন, আৰু এটা যৌগ যদি ঠিক আছে আমি অতিৰিক্তভাৱে আৰু এটা যৌগ ধৰি লৈছোঁ। আমি চাৰিটা কাৰ্বনযুক্ত এটা যৌগ লোৱা, এইটো বিউটেন হ'ব, সংকেত দিয়া আছে দেখিছা, আৰু তাৰ গঠন সংকেতো দিয়া হৈছে দেখিছা। এতিয়া তুমি তোমালোকে মন কৰিবা, মই সেই চাৰি নম্বৰ থকা যৌগটো তোমালোকক আনিছোঁ দেখুৱাবৰ বাবে। চাৰি নম্বৰ থকা যৌগটো চোৱা, যেতিয়া বিউটেন বুলি ক'লে চাৰিটা কাৰ্বনযুক্ত আমি এনেধৰণে গঠনটো দেখালোঁ, কিন্তু সদায় ইয়াৰ গঠনটো এনেকুৱাই হ'বনে, কিয় তাৰ গঠনটো এনেকুৱা হ'ব নোৱাৰে নেকি, এনেকুৱা হ'ব নোৱাৰে নেকি, তাৰ গঠনটোতো এনেকুৱাও হ'ব পাৰে। গতিকে আমি যিমানে ডাঙৰ যৌগলৈ যাওঁ, চাৰিটা কাৰ্বনযুক্ত, পাঁচটা কাৰ্বনযুক্ত, ছটা কাৰ্বনযুক্ত, যিমানে দীঘল দীঘল ডাঙৰ ডাঙৰ শৃংখলবিলাকলৈ গুচি যাম, তেতিয়া দেখিম যে একেটা শৃংখলৰে আমি বিভিন্ন ধৰণৰ সাজোনত তাক সজাব পাৰোঁ, বিভিন্ন ধৰণৰ গঠন দিব পাৰোঁ। সেই গঠনবিলাক কোনটো গঠন শুদ্ধ হ'ব, কোনটো গঠন আমি আমাৰ বাবে গ্ৰহণযোগ্য হ'ব, সেইবাবে আমি সিহঁতৰ গঠন সংকেতৰ বিষয়ে জনাটো অতিকে প্ৰয়োজনীয় হয়। আৰু সেই একেটা সংকেতে যে, একেটা আণৱিক সংকেতে যে বেলেগ বেলেগ গঠন দেখায়, যিটো ব্ৰিটেইনৰ ক্ষেত্ৰত তোমালোকে দেখিছা বেলেগ বেলেগ গঠন দেখায়, সেইবিলাকক আমি গঠন সমযোগী বুলি কওঁ। আৰু গঠন সমযোগী কেনেকৈ আঁকে অলপ পিছতে আমি তোমালোকক দেখুৱাবলৈ চেষ্টা কৰিম। এতিয়া আমি শৃংখলৰ কথা যেতিয়া আলোচনা কৰি আছিলোঁ, আমি কৈছিলোঁ যে শৃংখল কেৱল এডলীয়া শৃংখল হ'ব পাৰে, বিভিন্ন শাখা প্ৰশাখাযুক্ত শৃংখল হ'ব পাৰে, বা বলয়াকাৰ শৃংখল হ'ব পাৰে। এতিয়া যদি সেই শৃংখলদাৰ কেৱলতে এডলীয়া শৃংখল আৰু শাখা প্ৰশাখাযুক্ত হয় তেতিয়া আমি তাক এটা ভাগত ৰাখিব পাৰিম, আৰু যদি বলয়াকাৰ হয় তেতিয়াও তাক আমি এটা ভাগত ভাগ কৰিব পাৰিম। আৰু সেই শৃংখলবিলাকৰ যৌগবিলাক আৰু বলয়াকাৰ শৃংখলৰ যৌগবিলাকৰ ইলেক্ট্ৰন ডট চিহ্ন কেনেদৰে অঁকা হয় সেই বিষয়ে আমি আলোচনা কৰিম। গতিকে আমি প্ৰথমতে চাই লওঁ গঠন সমযোগীৰ কথা, যিটো তোমালোকৰ লগত আলোচনা কৰিম বুলি কোৱা হৈছিলে। গতিকে গঠন সমযোগী চাবৰ বাবে আমি যিটো অলপ আগত আলোচনা কৰিছোঁ বিউটেন যৌগটো আমি চাব বিচাৰিছোঁ। তোমালোকে বিউটেন যৌগটো চোৱা, আৰু এই বিউটেন যৌগটোত তোমালোকে চাৰিটা ভিন ভিন ৰূপত তোমালোকে তাক অংকন কৰিব পাৰিবা। তোমালোকে চোৱা, তোমালোকে ইয়াত দেখা পাইছা বিউটেন কেনেকৈ কেনেকৈ আমি বিউটেনৰ সজ্জাসমূহ, বিউটেনটো কেনেকৈ কেনেকৈ সাজোনত ৰাখিব পাৰোঁ। কিন্তু তাৰে কেইটামান সাজোন তোমালোকে দেখিছা যে এই প্ৰথম সাজোনটো তোমালোকে একেবাৰে ওপৰৰ সাজোনটো চোৱা, একেবাৰে ওপৰৰ সাজোনটো তোমালোকে দেখিছা যে বিউটেনৰ চাৰিওটা কাৰ্বন এডাল শৃংখলত আছে, ঠিকে আছে। দুই নম্বৰ সাজোনটোত দেখিছা যে তিনিটা কাৰ্বন আছে, এটা কাৰ্বন ওপৰত আছে। তিনি নম্বৰ সাজোনটোত দেখিছা তিনিটা কাৰ্বন আছে, এটা কাৰ্বন তললৈ আছে। চাৰি নম্বৰ সাজোনটো দেখিছা তিনিটা কাৰ্বন আছে, এটা কাৰ্বন একেবাৰে মূৰলৈ বেকাকৈ আছে। এতিয়া তোমালোকে ভালদৰে মন কৰা, যিটো দুই নম্বৰ আৰু তিনি নম্বৰ যিটো তোমালোকে সাজোন দেখা পাইছা, একেটা সাজোনেই লুটিয়াই দিলে একেটাই হ'ব। গতিকে সেই দুটা দুটা লিখা আমাৰ কোনো অৰ্থ নাই, গতিকে সেই দুটা লগ লগাই আমি যিকোনো এটা লিখিলে হ'ব। যিটো একেবাৰে শেষৰ সাজোনটো তোমালোকে দেখিছিলা, সেই শেষৰ সাজোনটো এটা মূৰৰ কাৰ্বনটো তললৈ বা ওপৰলৈ কৰি থাকিব পাৰে, সেইটো ক্ষেত্ৰত সেই কাৰ্বনটো যদি চিধা কৰি দিওঁ তেতিয়া আমি দেখা পাম একেবাৰে প্ৰথম যৌগটোৰ সৈতে একে, অৰ্থাৎ এতিয়া সেইটো ঠাইত প্ৰথমটো যিকোনো এটা অংকন কৰিলে হ'ল। গতিকে বিউটেনৰ ক্ষেত্ৰত আমি দেখা পালোঁ কেৱল মাত্ৰ দুটাহে সমযোগী, গঠন সমযোগী আমি আঁকিব পাৰোঁ। ঠিক তেনেদৰে পেণ্টেনৰ ক্ষেত্ৰত যদি আমি চাওঁ, তোমালোকে মন কৰা, তোমালোকে পেণ্টেনৰ গঠন সমযোগীসমূহ এনেধৰণৰ হ'ব। তোমালোকে নিজে বিশ্লেষণ কৰি চাবা আৰু কিবা বেলেগ গঠন সমযোগী বা বেলেগ গঠন আমি পেণ্টেনৰ পৰা উলিয়াব পাৰোঁ নেকি।
এই খণ্ডত ইমানতে সামৰিছোঁ।